নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো সাউদাৰ্ণ ৰেলৱেত খালী হোৱা বিভিন্ন পদৰ সম্পৰ্কত। সাউদাৰ্ণ ৰেলৱে ৰিক্ৰুটমেণ্ট 2022 ইতিমধ্যে ঘোষণা কৰা হৈছে। সাউদাৰ্ণ ৰেলৱেত খালী হৈছে লেভেল 1 আৰু লেভেল 2 বহুতো পোষ্ট। এই পোষ্টসমূহৰ বাবে আবেদনৰ শেষ তাৰিখ আপোনালোকে প্ৰথমতে চাই লওক। ক্লোজিং ডেট এণ্ড টাইম ফৰ ৰিচিভ অফ এপ্লিকেশ্যন 8/11/2022 আৰু নৰ্থ ইষ্ট ৰিজনৰ বাবে এই আসাম, মেঘালয়, অৰুণাচল প্ৰদেশ, মিজোৰাম, নাগালেণ্ড, ত্ৰিপুৰা, ছিকিম এইবিলাক ৰাজ্য এইবিলাকৰ বাবে লাষ্ট ডেট হ'ল 23/11/2022। এই পদসমূহ হ'ল স্কাউটছ এণ্ড গাইডছ কোটা লেভেল 1 লেভেল 2ৰ পদ। কিমান পদ আছে চাব আপোনালোকে ইয়াত চাই ল'ব। সাউদাৰ্ণ ৰেলৱেত পে লেভেল 2 লেভেল 1 লেভেল 2ৰ আছে পোষ্ট 2টা আৰু লেভেল 1ৰ পদ আছে 12টা। 2 পোষ্ট অফ ইচ ডিভিজন। লেভেল 1ৰ 12টা পোষ্ট আছে। লেভেল 2ৰ আছে 1 ICFত আছে লেভেল 2ৰ এটা পোষ্ট আৰু লেভেল 1ৰ 2টা পোষ্ট। যোগ্যতা কি বিচাৰিছে আপোনালোকে এইখিনি চাই ল'ব। কোৱালিফিকেশ্যন ফৰ স্কাউটছ এণ্ড গাইডছ কোটা, ইয়াৰ কোৱালিফিকেশ্যনখিনি আপোনালোকে চাই লওক। যিহেতু লেভেল 2 এণ্ড লেভেল 1ৰ কোৱালিফিকেশ্যনখিনি চাওক। এই প্ৰেচিডেণ্ট স্কাউটছ গাইড ৰোভাৰ ৰেঞ্জাৰ হিমালয়ান উড ব্ৰিজ হোল্ডাৰ ইন এনি ছেকশ্যন। পদবিলাকৰ বাবে চিলেকশ্যন প্ৰচিডিঅ'ৰটো চাওক। প্ৰথমতে আহিলে ৰিটুন টেষ্টত আপোনালোকৰ থাকিব 60 মাৰ্কছ। তাৰে 40 মাৰ্কছ আহিব অবজেক্টিভ কুৱেশ্যন আৰু 1 মাৰ্কছৰ থাকিব এছে টাইপ কুৱেশ্যন। 1 মাৰ্কছ থাকিব 20 মাৰ্কছ। এগ্ৰিগেট হ'ল 60 মাৰ্কছ আৰু ইয়াত আপোনালোকৰ বিশেষভাৱে স্কাউটছ গাইডছৰ যিখিনি নলেজ সেই তাৰ ওপৰতে বেছিকৈ ইয়াত কুৱেশ্যন আহিব, যদিও জেনেৰেল নলেজো লগত থাকিব। আৰু মাৰ্কছ অন চাৰ্টিফিকেটত আপোনালোকৰ মাৰ্কছ থাকিব। তাত থাকিব 40 মাৰ্কছ। এই 40 মাৰ্কছৰ বাবে আপোনালোকে কেনেকুৱা ধৰণৰ চাৰ্টিফিকেট পাব লাগিব চাওক। পাৰ্টিচিপেশ্যন ছাৰ্ভিচ ৰেণ্ডাৰ্ড ইন নেশ্যনেল ইভেণ্টছ, নেশ্যনেল জাম্বো ইনক্লুডিং অল ইণ্ডিয়ান ৰেলৱেজ ইভেণ্ট। ইয়াত 10 মাৰ্কছ দেখুৱাইছে আৰু এইখিনি আপোনালোকে চাই ল'ব। চিলেবাছো ইয়াতে দিয়া আছে লেভেল 1 আৰু লেভেল 2ৰ বাবে, গতিকে এইখিনি আপোনালোকে সম্পূৰ্ণ নটিফিকেশ্যনখন মই লিংকটো ডেছক্ৰিপশ্যন বক্সত দিম, তাত আপোনালোকে সম্পূৰ্ণ নটিফিকেশ্যনখন চাই ল'ব। আৰু নেক্সট আহিলে আপোনালোক 12 পাছ হ'ব লাগিব। 12 পাছৰ লগতে স্কাউটছ এণ্ড গাইডৰ আপোনালোকৰ চাৰ্টিফিকেট থাকিবই লাগিব। তাৰ স্কাউটছ গাইডৰ এক্টিভ মেম্বাৰ হ'লেহে আপোনালোকে এপ্লাই কৰিব পাৰিব। নেক্সট পোষ্ট এণ্ড এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক। ফৰ লেভেল 2 পোষ্ট নন টেকনিকেল পপুলাৰ কেটেগৰিজৰ বাবে আপোনালোক 12 পাছ হ'ব লাগিব আৰু 12 পাছ হওঁতে 50% মাৰ্কছ আপোনালোকৰ থাকিব লাগিব। ফৰ লেভেল 2 পোষ্ট টেকনিচিয়ান কেটেগৰিজত আপোনালোকৰ ITI থাকিব লাগিব। ITI ডিপ্ল'মা থাকিব লাগিব। ইঞ্জিনিয়াৰিঙৰ ITI ডিপ্ল'মা থাকিব লাগিব। আৰু ফৰ লেভেল 1 পোষ্টৰ বাবে 10 পাছ হ'লেই হ'ল। লগত আপোনালোকৰ ITI চাৰ্টিফিকেট আপোনালোকৰ লাগিব। যদি আপোনালোক 10 পাছ নহয় তেতিয়াহ'লে ITI চাৰ্টিফিকেট হ'লেও হ'ব। এজ লিমিট চাওক। লেভেল 2ৰ বাবে হ'ল 18 to 30 years আনৰিজাৰ্ভৰ, OBC 18 to 33 years, SC ST বাবে 18 to 35 years। লেভেল 1ৰ হ'ল 18 to 33 years আৰু OBC বাবে 18 to 36 years, ST ST বাবে 18 to 38 years। এজ ৰিলেক্সেশ্যনৰ ক্ষেত্ৰতো আপোনালোকক ইয়াত সুবিধা দিয়া হৈছে। এতিয়া আপোনালোকে এইখিনি চাই ল'ব। যিসকলে ৰেলৱেৰ এমপ্লয়ী হিচাপে কাম কৰিছে তেওঁলোকৰ বাবেও বয়সৰ ঊৰ্ধ্বতম সীমা আনৰিজাৰ্ভৰ 40 years, OBC 43 years, SC ST বাবে 45 years। উইড' আৰু ডিভৰ্চি মহিলাসকলকো ইয়াত সুবিধা দিয়া হৈছে। গতিকে এই সম্পূৰ্ণ নটিফিকেশ্যনখন পঢ়ি চাব। হাউ টু এপ্লাই, আপোনালোকে এই পদসমূহৰ বাবে কেনেকৈ এপ্লাই কৰিব। ইতিমধ্যে কৈছোঁ যে এই পদসমূহৰ বাবে এপ্লাই মোড অফলাইন, গতিকে অফলাইনত আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু আপোনালোকে এপ্লাই কৰোঁতে যিটো এনভলপ থাকিব তাৰ ওপৰত এনেকৈ লিখি দিব এপ্লিকেশ্যন ফৰ ৰিক্ৰুটমেণ্ট এগেইনষ্ট স্কাউটছ এণ্ড গাইডছ কোটা লেভেল 2। যদি আপুনি লেভেল 1ৰ বাবে কৰে তেতিয়াহ'লে লিখিব এপ্লিকেশ্যন ফৰ ৰিক্ৰুটমেণ্ট এগেইনষ্ট স্কাউটছ এণ্ড গাইডছ কোটা লেভেল 1। দ্য চেয়াৰমেন, এতিয়া এড্ৰেছটো চাওক। টু দ্য চেয়াৰমেন লিখিব ৰেলৱে ৰিক্ৰুটমেণ্ট চেল, সাউদাৰ্ণ ৰেলৱে 3 ফ্ল'ৰ নাম্বাৰ 5, ডক্টৰ PV চেৰিয়ন, ক্ৰেচেণ্ট ৰুট, এগমোৰ, চেন্নাই 600008। এই যিটো এড্ৰেছ, এই এড্ৰেছত আপোনালোকে এপ্লিকেশ্যনখন পঠাব লাগিব। গতিকে সম্পূৰ্ণ তথ্যখিনি আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাই ল'ব আৰু তাৰপিছতে এপ্লাই কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি এইখিনি তথ্যই আপোনালোকলৈ আগবঢ়াইছোঁ। যদি ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।